অকাজান হাইস্কুলত চিচিবৰগাঁও ব্লক আৰ্যভট্ট বিজ্ঞান কেন্দ্ৰৰ বাৰ্ষিক বিজ্ঞান প্ৰতিযোগিতাৰ কাৰ্যসূচী সম্পন্ন অসম বিজ্ঞান প্ৰযুক্তি আৰু পৰিৱেশ পৰিষদৰ সহযোগত চিচিবৰগাঁও ব্লক আৰ্যভট্ট বিজ্ঞান কেন্দ্ৰই আজি অকাজান হাইস্কুলত ৰূপায়ণ কৰে ব্লক পৰ্যায়ৰ বাৰ্ষিক প্ৰতিযোগিতাৰ কাৰ্যসূচী বিগত দুহেজাৰ আঠ চনৰ পৰাই ধাৰাবাহিকতা ৰক্ষা কৰি ছাত্ৰ ছাত্ৰী আৰু সমাজত বিজ্ঞান মানসিকতা গঢ়ি তোলাৰ লক্ষ্য আৰু উদ্দেশ্যেৰে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰি আহিছে আৰ্যভট্ৰ বিজ্ঞান কেন্দ্ৰই আজি অনুষ্ঠিত কৰা বিজ্ঞান অনুষ্ঠানত পোৱা পৰিৱেশ নিকাকৰণ আৰু গছপুলি ৰোপণৰ পিছতেই এখন মুকলি সভাৰে আৰম্ভ কৰে মূল কাৰ্যসূচী শিক্ষক উমেশ গগৈয়ে আঁত ধৰা এই সভাত বিজ্ঞান কেন্দ্ৰৰ সভাপতি গোপাল দেৱে আদৰণিত ভাষণ আগবঢ়োৱাৰ পিছতেই নিৰ্দিষ্ট বক্তা হিচাপে বক্তব্য আগবঢ়ায় চিচিবৰগাঁও মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপক নয়নমণি মহন্তই কেন্দ্ৰৰ সমন্বয়ক ডঃ দেৱজিত পাটিলৰ বক্তব্যৰ পিছতেই বিভিন্ন চৰকাৰী বেচৰকাৰী বিদ্যালয়ৰ পৰা অহা ছাত্ৰ ছাত্ৰীৰ অংশগ্ৰহণেৰে অনুষ্ঠিত কৰা মডেল প্ৰতিযোগিতা চিত্ৰাংকণ বক্তৃতা প্ৰতিযোগিতাৰ উদ্বোধন কৰে অকাজন হাইস্কুলৰ প্ৰধান শিক্ষয়ত্ৰী ৰুনু পেগুৱে অনুষ্ঠানত বিভিন্ন বিদ্যালয় মহাবিদ্যালয়ৰ বহুসংখ্যক গাইড শিক্ষকে অংশগ্ৰহণ কৰে বিজ্ঞান কেন্দ্ৰ চিচুবোৰগাঁও ব্লকৰ অধীনত আমি বছৰেকীয়া যিটো আমাৰ ছাইন্স বেছ প্ৰগ্ৰেমবিলাক আমি পাতিছিলোঁ আজি আমাৰ অপাজান হাইস্কুলত আমি আজি বিভিন্ন বিদ্যালয়ৰ পৰা অহা ছাত্ৰ ছাত্ৰীসকলৰ মাজত মডেল মেকিং কম্পিটিশ্যন আইডিয়া শ্বেয়াৰিং কম্পিটিশ্যন ড্ৰয়িং কম্পিটিশ্যন আৰু আমাৰ এক্সটেনপ স্পীচ কম্পিটিশ্যন অনুষ্ঠান অনুষ্ঠিত কৰিছোঁ আৰু এই এই প্ৰতিযোগিতাসমূহৰ পৰা আমি এক্সোৱেলি আমি মেইন কামটো কৰিছোঁ যে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত যাতে অন্ধবিশ্বাসৰ কু সংস্থাবিলাক আঁতৰ হয় আৰু মানে তেখেতসকলৰ মাজত যাতে বৈজ্ঞানিক চিন্তাধাৰা যাতে জাগ্ৰত হয় আমি আজি বিজ্ঞান কেন্দ্ৰই প্ৰতি বছৰেই আমি বিভিন্ন শিক্ষানুষ্ঠানকে লোৱা হয় আমি চহৰ অঞ্চলৰ গাঁও অঞ্চলতো আমি অন্ধবিশ্বাসৰ কুসংস্কাৰ বৈজ্ঞানিক চিন্তাধাৰা যাতে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত যাতে উদ্ভৱ হয় তাত আমি প্ৰতিবছৰে চেষ্টা কৰি আহিছোঁ আৰু এই বছৰ তাত ব্যতিক্ৰম নহয় এইবাৰ আমি অকাজান হাইস্কুলত আমি সেই বছৰেকৈ যিটো আমাৰ ছায়েঞ্চ বেজ প্ৰগ্ৰেম কম্পিটিশ্যনটো আমি পাতিছোঁ চিচিব গাঁৱৰ খাদ্যপথ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা অকাজান উচ্চ মাধ্যমিক বিদ্যালয়ত প্ৰতিবছৰে কৰা যি অনুষ্ঠান বিজ্ঞানসন্মতভাৱে উপস্থাপন কৰা হৈছে আমাৰ অনুষ্ঠানত বিভিন্ন বিদ্যালয়ৰ পৰা ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে বিশিষ্ট ব্যক্তিসকলে অংশগ্ৰহণ কৰিছে বিশেষকৈ শিলাপথাৰ বিজ্ঞান মহাবিদ্যালয়ৰ শিক্ষকবিদ্য বিন্দৰ তত্বাৱধানত এই অনুষ্ঠানটো খুব সুচাৰুৰূপে পৰিচালনা কৰি আছে আমি নথৈ আনন্দিত হৈছোঁ আমাৰ বিদ্যালয় কৰ্তৃপক্ষৰ পৰা সকলোকে ধন্যবাদ কৰিছোঁ